ঘৰত বনোৱা খাদ্যবোৰ খাই কেতিয়াবা আমনি লাগিলে নিশ্চয় মোৰ নিচিনাকৈ আপোনালোকেও বাহিৰত খাবলৈ যায় নহয় জানো সেই গতিকে মই গৈছোঁ আজি গণেশগুৰিৰ মিচিং কিটচেনলৈ বলকচোন জুতি লগাই এসাঁজ খাওঁ মই বহুতৰ মুখতে শুনি আছিলোঁ মিচিং কিটচেনৰ কথা সেই গতিকে আজি মই খাবলৈ ওলাই গৈছোঁ মই অৰ্ডাৰ দিছোঁ আজি চিকেন থালি আৰু মোৰ বাৰ লগত যিহেতু গৈছোঁ বাই চিকেন নাখায় সেই গতিকে তেওঁ অৰ্ডাৰ দিলে ভেজ থালি আহি গ'ল আমাৰ খাদ্য চাওকচোন কিমান ধুনীয়াকৈ সজাই দিছে আমাৰ অসমীয়া পৰম্পৰাগত কাঁহ পিতলৰ বাচন বৰ্তনত খুব ধুনীয়াকৈ সজাই দিছে থালিখনত বহুত কিবাকিবি আছিলে তাৰ ভিতৰত মোৰ ভাল লাগিছিল ভেজ থালিখনৰ খাৰ যেটো খাৰ বনাইছিল খুব টেষ্টি আছিল আচাৰ অকণমান লৈ লৈছোঁ এয়া চিকেন ড্ৰাই ফ্ৰাই লেমন চিকেনো দিছে আৰু লগতে চিকেন কাৰী এখনো দিছে বাকিবোৰটো আপোনালোকে দেখিছে আৰু বলগে খাই থকাৰ মাজতে মাৰ ফোন আহিছিলে মাৰ লগতে অকণমান কথা পাতি ললোঁ খাবলৈ কিন্তু সঁচাই খুবেই টেষ্টি আছিলে গোটেইখিনি খুব ধুনীয়াকৈ বনাইছিলে এয়া মই লেমন চিকেন লৈছোঁ ঘৰত মই প্ৰায় ভাগে বনাওঁ লেমন চিকেন যেতিয়া তেল মছলা বেছি খাবলৈ মন নাযায় তেতিয়া মই লেমন চিকেন বনাওঁ ঘৰত বনোৱাৰ নিচিনাই হৈছিলে বেছি মছলাও দিয়া নাছিলে এইটো কিবা এটা চব্জি আছিল মই ধৰিব নোৱাৰিলোঁ কেনেকুৱাকৈ বনাইছিল বাৰু তথাপি বহুত ধুনীয়া আছিলে গোটেইখিনি খোৱাৰ পিছত একেবাৰে শেষত যেটো মই সদায় ৰেষ্টুৰেণ্টত খাবলৈ গ'লে আশা কৰি যাওঁ যে এটা মিঠাই বা পায়স সঁচাকৈ বহুত ভাল লাগিল এয়া পায়সখিনিও খুব ধুনীয়া আছিলে পায়সখিনি খাব পাই মনটো আকৌ ভৰি গ'ল ওলালোঁ তাৰ পৰা আৰু তাৰ পিছত সকলোখিনি খোৱাৰ পিছত এটা পানটো লাগিবই যিহেতু মই এটা পান খাব নোৱাৰোঁ সেই গতিকে আধা আধা কৰি বাই অকণমান লৈছে মই অকণমান লৈছোঁ পান খাই এতিয়া আকৌ ঘৰমুৱা হৈছোঁ যদি আপোনালোকে যোৱা নাই মিচিং কিটচেনত নিশ্চয় এবাৰ হ'লেও যাবচোন এতিয়া যিহেতু দেৱালীৰ বতৰ সেই গতিকে গুৱাহাটীখন খুব ধুনীয়াকৈ সজাইছে অকণমান আপোনালোকক দেখুৱাই দিলোঁ আৰু আগতীয়াকৈ আপোনালোকক দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ বাই বাই